আপনাকে অপরূপা ডিজাইন দোষ কিন্তু ক'ব লাগে, যদি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, অলপ ছাবস্ক্রাইব কৰিব আৰু কামত থকা খান্দি বনটো বজাব। ইউটিউব চেনেল অপরূপা টিভি, ইউটিউব অপরূপা টিভিৰ যোগাযোগ নম্বৰ 9085365562 আৰু 8638222515। স্কুলৰ ছাত্ৰ ছাত্ৰীবোৰে অপরূপা টিভি চালে বহুতো ভাল ভাল কথা শিকিব পাৰিব। ইউটিউব চেনেল অপরূপা টিভি, অপরূপা টিভিৰ আপুনি দৰ্শক হৈ সকলো ভাল ভাল অনুষ্ঠান উপভোগ কৰক, পৰিয়ালৰ সকলোৱে একেলগে চাব পাৰে অপরূপা টিভি। অপরূপা টিভি ইউটিউব চেনেলটোৰ এতিয়ালৈকে দৰ্শক হৈছে প্ৰায় 3 লাখ, প্ৰতি ঘণ্টাত 1000কৈ দৰ্শক বাঢ়ি আছে। ৰঙিয়াৰ পৰা চলি আছে অপরূপা টিভি। ৰবীন দাসে পৰিচালনা কৰা ধাৰাবাহিকসমূহৰ প্ৰায় 300টা খণ্ড দেখিবলৈ পাব অপরূপা টিভিত। অপরূপা টিভিত আপুনি সদায় পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি ওচৰতে থকা বেল আইকনটি বজাবলৈ নেপাহৰিব। মহিন্দ্ৰ চিনে প্ৰডাকশ্যনৰ বেনাৰত নিৰ্মিত সকলো ধাৰাবাহিক বা কথা ছবি আপুনি এই চেনেলটোত চাবলৈ পাব। প্লে ষ্টোৰতো অপরূপা টিভি এপটো উপলব্ধ, আজিয়ে ইনষ্টল কৰক অপরূপা টিভি। ইউটিউবত অপরূপা টিভি সকলোৰে একত, অপরূপা টিভি ৰঙিয়াৰ সম্পদ, ৰঙিয়াৰ গৌৰৱ। ইউটিউবত অপরূপা টিভি চাওক, ভাল ভাল অনুষ্ঠান চলি আছে। ইউটিউব চেনেল অপরূপা টিভি, ইউটিউব চেনেল অপরূপা টিভি। ৰঙিয়াৰ পৰা মহিন্দ্ৰ চিনে প্ৰডাকশ্যন, অঞ্জলি চিনে প্ৰডাকশ্যন, আটলান্টা চিনে প্ৰডাকশ্যন, ভূমিতা চিনে প্ৰডাকশ্যনৰ লগতে অসমৰ বিভিন্ন প্ৰডাকশ্যনৰ বেনাৰত নিৰ্মিত আৰু অসমৰ বিশিষ্ট পৰিচালক ৰবীন দাসৰ পৰিচালিত আৰু প্ৰযোজিত সকলো ধাৰাবাহিক আৰু কথাছবিসমূহ দেখিবলৈ পাব। ইউটিউব চেনেল, ইউটিউব চেনেল অপরূপা টিভি। পৰিয়ালৰ সকলোকে আনন্দৰ সোৱাদ দিব পৰাকৈ কৌতুক, পৰিয়ালকেন্দ্ৰিক ধাৰাবাহিক, অসমীয়া কথাছবি, টেলিফিল্ম, নৃত্যভিত্তিক ধাৰাবাহিক, VCD, চিত্ৰ সংগীত, আলেখ্য, তথ্যচিত্ৰ, অসমৰ বিভিন্ন বা বাতৰি, ছাত্ৰ ছাত্ৰী উপকৃত হ'ব পৰা বিভিন্ন আলোচনা, কিছুমান বিশেষ ব্যক্তিৰ সাক্ষাৎ গ্ৰহণ আদি দেখিবলৈ পাব। চেনেলটোক আপুনি সদায় ওচৰত পাবলৈ আৰু সকলোতকৈ আগে ইয়াৰ ভিডিঅ'সমূহ পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো বজাই দিয়ক। আপোনাৰ সহায় সহযোগিতা আমাৰ চিৰকাম্য। ইউটিউব চেনেল অপরূপা, অপরূপা টিভিৰ চেনেলটো আপুনি আপোনাৰ মোবাইলত শীঘ্ৰে পাবলৈ মোবাইলত থকা গুগলৰ প্লে ষ্টোৰত গৈ অপরূপা টিভিৰ এপটো আপুনি আজিয়েই ডাউনলোড কৰি আপোনাৰ মোবাইলত ইনষ্টল কৰি লওক আৰু সদায় যিকোনো সময়তে অপরূপা টিভি উপভোগ কৰক। ইউটিউব চেনেল অপরূপা টিভি।